Hello guys, উত্তৰা আৰু সৰ্ভিল ক্ৰিয়েশ্যনলৈ আপোনালোকক স্বাগতম জনাইছো। আমাৰ এই YouTube চেনেলটোৰ জৰিয়তে কিছুমান সৰু সৰু বাৰ্তা দিয়াৰ চেষ্টা কৰিম, যাৰ জৰিয়তে আপোনালোকৰ লগতে আপোনালোকৰ সন্তানসকলৰ উপকাৰ সাধন হ'ব বুলি আশা ৰাখিলো। যদিহে চেনেলটো ভাল লাগে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আমাৰ মাতৃসকলে সাধাৰণতে ৰাতিপুৱা সময়ত বহুত খৰদৰ হৈ ল'ৰা-ছোৱালীক টিফিন দিয়াৰ ক্ষেত্ৰত আৰু এই ভিডিঅ'টোৰ জৰিয়তে কেনেকৈনো অতি কম সময়ৰ ভিতৰত আমি ৰুটি বনাব পাৰোঁ তাৰে এটা সৰু টিপছ আপোনালোকলৈ বুলি আগবঢ়ালোঁ। সন্তানটিক বিচনাৰ পৰা উঠাই অনাৰ পৰা বিদ্যালয়লৈ পঠিওৱালৈকে এগৰাকী মাতৃয়ে যে কিমান খৰধৰ কৰিবলগীয়া হয় নহয়নে বাৰু? আৰু সেইসকল মাতৃটো আৰুৱেই বেছি খৰধৰ হয় যিসকলে সন্তানৰ লগতে নিজে ওলাই যাবলগীয়া হয়। গতিকে আজি এই ভিডিঅ'টোৰ জৰিয়তে কেনেকৈ অতি কম সময়তে ৰুটি বনাব পাৰি, সন্তানটিক পুষ্টিকৰ খাদ্য দি কেনেকৈ পেটটো ভৰাই ৰাখিব পাৰি তাৰে এটা সৰু টিপছ আপোনালোকলৈ আগবঢ়ালোঁ। আটাখিনি মঠি অলপ দেৰি থোৱাৰ পাছত সেই আটাখিনি সৰু সৰু গোল নকৰি আপোনালোকে একেকোবে বেলি ল'ব। বেলি লোৱাৰ পাছত আপোনালোকক যদি পুৰি প্ৰয়োজন হয় তেনেহ'লে অলপ পাতলাকৈ বেলিব আৰু যদিহে ৰুটি আকাৰত বনাব খুজিছে তেনেহ'লে অলপ ডাঠ কৰি ৰাখি দিব। আৰু ডাঠ কৰাৰ পাছত আপোনালোকে এটা গিলাচৰ সহায়েৰে, আপোনালোকে গিলাচ নলৈ বেলেগো ল'ব পাৰে, মই যিহেতু গিলাচ ব্যৱহাৰ কৰোঁ আৰু গোলো হয় আৰু সোনকালে কাট খায় গতিকে মই গিলাচৰ কথাকে ক'লোঁ। আপোনালোকে যিমানখন পুৰি বা ৰুটি বনাম বুলি ভাবিছে সিমানখন কাটি ল'ব পাৰে। মোৰ প্ৰথমবাৰত 12খন ৰুটি দৰকাৰ হৈছিল গতিকে মই একেকোবে ডাঙৰকৈ বেলি 12টা চেপত ৰুটিকেইটা কাটি ল'লোঁ। আৰু এনেদৰে আপোনালোকক যিমানকেইখন পুৰি লাগে আৰু অধিক প্ৰয়োজন হ'লে আপোনালোকে এনেদৰে আকৌ কাটি ল'ব পাৰে। আটাকেইটা বেলি লোৱাৰ পাছত আপোনালোকে প্ৰথমে টাৱাত দি দুইটা ছাইডে অলপ অলপ সেকি ল'ব। সেকি লোৱাৰ পাছত আপোনালোকে গেছত সেকি দিব। আৰু চাওকচোন মোৰ ৰুটিকেইটা কিমান ধুনীয়াকৈ ফুলি আহিছে আৰু ইয়াৰ সোৱাদ যে কিমান ধুনীয়া মই আপোনালোকক কেনেদৰে বুজাম। এই ভিডিঅ'টোত দেখুওৱা ৰুটি বনোৱা ফটোজ আৰু ভিডিঅ'বোৰ মই ৰাতি খাবৰ কাৰণে প্ৰস্তুত কৰা, গতিকে মই শুকান ৰুটি বনাইছিলোঁ আৰু গেছত সেকি বনাইছিলোঁ। কিন্তু আপোনালোকে যিমান পাৰে সেকি খোৱাতকৈ টাৱাত দিহে খাব, কিয়নো জুইত সেকি খোৱাটো আমাৰ স্বাস্থ্যৰ বাবে ইমান সুবিধাজনক নহয় আৰু স্বাস্থ্যসন্মত নহয় বুলি বিজ্ঞসকলে কয়। গতিকে আপোনালোকে যিমান পাৰে আপোনালোকৰ সন্তানসকলক টাৱাত দি খোৱাৰহে চেষ্টা কৰিব। আৰু মোৰ দৰে এনেদৰে কোনোবাই যদি ৰুটি বনায় তেনেহ'লে কমেণ্টত জনাবলৈ নাপাহৰিব দেই। আৰু ইয়াতকৈও যদি বেলেগ কিবা টিপছ আছে তাকো দিবলৈ নাপাহৰিব।